আৰু আপোনালোকে যেনেকৈ মোক মৰম দিছে, আজিলৈ ইমানখিনি মৰম দিছে, আশা কৰোঁ সকলোৱে চিনেমাখন চাই মোক সহায় কৰিব বা মৰম দিব বুলি মই সঁচাকৈ আশাবাদী। আৰু কিন্তু মই হাঁহিব নোৱাৰোঁ, গৰম পানী ফ্লাক্স থাকে লগত, পানী খাওঁ তথাপি নোৱাৰোঁ, মানে সেই নোলায় মানে। তাৰপিছত মই যেতিয়া ভাগৰি পৰিলোঁ লাষ্টত 28 বছৰ বয়সত কিশোৰ দাসে চেন্নাইত চিকিৎসাধীন হৈ থকাৰ সময়ত তেখেতৰ মৃত্যু ঘটিল। সঁচাকৈ এটা বহুত দুখ লগা খবৰ। এজন অসমীয়া যুৱ অভিনেতা, তেখেতৰ অভিনয়ে সকলোকে মন্ত্ৰমুগ্ধ কৰিছিল। অসমৰ যিটো সকলোতকৈ বেছি ভাইৰেল হোৱা গান তুৰুত তুৰুত, সেই গানটোতো কিশোৰ দাসে অভিনয় কৰিছিল। সকলোতকৈ বেছি ভাইৰেল হোৱা গান এইটো 60 মিলিয়নৰ ওপৰত ভিউজ গৈছে। তো এতিয়া কৰ্কট ৰোগত আক্ৰান্ত হৈ কিশোৰ দাসৰ মৃত্যু হৈছে। এয়া আচলতে খুবেই এটা অসমবাসীৰ বাবে বহু এটা দুখৰ খবৰ। আৰু কিশোৰ দাসে শেহতীয়াকৈ এখন চিনেমাত অভিনয় কৰিছিল আৰু সেই চিনেমাখনো মানুহক চাবলৈ দিছে। আৰু লগতে কিশোৰ দাসে শেহতীয়াকৈ অসমবাসীক উদ্দেশ্যে কিনো ক'লে আমি সম্পূৰ্ণ ভিডিঅ' ক্লিপটো চাই লওঁ আহক। গম পায় অসমবাসী ৰাইজে মই যে আৰু এইকাৰণে মোৰ ট্ৰিটমেণ্ট চলি আছে বম্বেত, আৰু চিনেমাখনৰ প্ৰমোচনত মই অলপ নিজে থাকিব পাৰিলে নিজক সঁচাকৈ সুখী হ'লোহেঁতেন। আপোনালোকৰ লগত ডাইৰেক্টলি এটা চলোৱাই বা সকলোকে লগ পালে ভাল লাগিলহেঁতেন। কিন্তু আজি এই মই বিশেষ অসুবিধাৰ কাৰণে আপোনালোকৰ মাজত আজি নাই। কিন্তু একো নাই, আপোনালোকে চিনেমাখন চাব, কাৰণ এইখন মোৰ অসুস্থ হোৱাৰ শেষ ছবি আছিল, মানে লাষ্ট চিনেমা কৰিছিলোঁ এইখন। আৰু চিনেমাখনৰ বহুতখিনি মোমেণ্ট মোৰ এতিয়াও মনত আছে, বহুত ভাল লাগে। কাৰণ চিনেমাখন যেতিয়া আমি কৰিছিলোঁ মাজতে লকডাউন দুবাৰ পালোঁ আমি, সেই লকডাউনত মানে এনেকুৱা কিছুমান পৰিস্থিতি হৈছে, মোৰ কাপোৰ চাপোৰ কণ্টিনিউটিৰ কাৰণে বহুত মানে প্ৰব্লেম পাইছিলোঁ। কিন্তু কাৰণ ঘৰত মানে লকডাউনৰ সময়ত ক'ত কাপোৰ ক'ত গৈছে কেতিয়া কৰা নাই। ইভেন মই নিজকে বডি মেইনটেইন কৰাৰ কাৰণে, ছেম লুকছ ৰখাৰ কাৰণে বহুত মেইনটেইন কৰিছিলোঁ। ডাইৰেক্টৰ সমীৰ দাক মই বহুতবাৰ কৈছিলোঁ যে কি হ'ব, মই শকত হৈ গ'লে দিগদাৰ হ'ব। তাৰপিছত মই বহুত মেইনটেইন কৰিলোঁ নিজকে। আকৌ য'ত মই দাড়ি চুলি কাটিছিলোঁ, আকৌ ছেম লকডাউনৰ পিছত আকৌ তাত গৈ আকৌ ছেম লুকছৰ কাৰণে আকৌ গৈছোঁ, সেইবোৰ কৰিছোঁ। তাৰপিছত চিনেমাখনত সঁচাকৈ গোটেই ইউনিটটোৱে বহুত কষ্ট কৰিছে। চিনেমাখন যিহেতু বহুত কষ্টৰে কৰা গৈছে, এখন চিনেমা কৰিবলৈ সকলোৱে কমতে কিমান কষ্ট হয়। আৰু এখন মোৰ যিহেতু মোৰ ৰিচেণ্ট প্ৰজেক্ট ক'ব গ'লে ৰিচেণ্ট প্ৰজেক্ট, আৰু এটা সময়ত ডাবিং দি মই যেতিয়া ডাবিং দিছিলোঁ, ডাবিং দিয়াৰ এটা কথা ক'ব বিচাৰিছোঁ। ডাবিং দি থাকোঁতে মোৰ যেতিয়া মোৰ পেট মানে কিছুমান এনেকুৱা দৃশ্য আছিলে, মই হাঁহিব লাগে বহুত জোৰে, কিন্তু মই হাঁহিব নোৱাৰোঁ। গৰম পানী ফ্লাক্স থাকে লগত, পানী খাওঁ তথাপি নোৱাৰোঁ, মানে সেই নোলায় মানে। তাৰপিছত মই যেতিয়া ভাগৰি পৰিলোঁ লাষ্টত, মই সুমিতাক ক'লোঁ, সুমিতা মই ডাবিং দিব নোৱাৰিম। তাৰপিছত তেখেতে গুঞ্জন দা থেংক ধন্যবাদ দিব বিচাৰিছোঁ এই ক্ষেত্ৰত, তেখেতে সহায় কৰিলে। তাৰপিছত মই গুচি গ'লোঁ, মই হায়দৰাবাদ গুচিয়ে গ'লোঁ চিকিৎসাৰ কাৰণে। তেতিয়া খুব পেটৰ বিষ আছিলে ডাবিং দিয়াৰ সময়ত। আৰু চিনেমাৰ কিছুমান মুহূৰ্ত খুব ভাল লাগিছিলে আমাৰ, খুব এনজয় কৰিছিলোঁ। ৰাতি ধৰক গোটেই হল নাইট কেতিয়াবা শ্বুটিং কৰিছিলোঁ, আৰু খুব আমি এনজয় কৰিছিলোঁ গোটেই টীমটোৱে। আৰু আমাৰ গোটেই মানে এটা খুব ধুনীয়া এটা প্ৰজেক্ট আপোনালোকে পাব বুলি মোৰ আশাবাদী। কাৰণ চিনেমাখন যিহেতু হাস্য মধুৰ আৰু ৰোমেণ্টিক হয়, আৰু ইয়াতে অসমৰ বহুতকেইজন বিশিষ্ট অভিনেতা অভিনেত্ৰী দেখিবলৈ পাব আপোনালোকে। আৰু মোৰ ৰোলটো অলপ জমনি, আৰু এনেকুৱা ইউনিক ৰোল মই আগতে কৰা নাছিলোঁ। আৰু খুব নিজকে হেপ্পী আৰু এনেকুৱা এটা কেৰেক্টাৰ কৰি মই, আৰু আশা কৰোঁ সকলোৱে ভাল পাব, কাৰণ ছবিখন খুব এণ্টাৰটেইনমেণ্ট। আৰু আপোনালোকে ইমান দিনে মোক যেনেধৰণে মৰম দিছে, আশীৰ্বাদ কৰিছে, ঠিক তেনেদৰে মই ভাবুক চিনেমাখন চালে মই আৰু বহুত বেছি সুখী হ'ম। ধন্যবাদ। শেষত এটাই কথা ক'ম, তেখেতৰ আত্মা য'তেই আছে তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক। য'তেই নাথাকক কিয় তেখেতৰ আত্মাই যদি চিৰশান্তি লাভ কৰে, তাৰে আমি কামনা কৰিলোঁ। ধন্যবাদ।